72ত উপস্থিত আছে দেশপটনৰ তেজপুৰ বিধানসভা সমষ্টিৰ ৰাজনৈতিক এবং সমাজকর্মী শ্রী দিলীপ নাথৰ বাসগৃহত আহক চাওঁ আমাৰ সংবাদদাতা আসাদুল্লাহ এই প্ৰতিবেদন। ই এটা ৰণ, এই ৰণ এইকাৰণে কোৱা হৈছে যে ইয়াত উন্নতিৰ এটা ৰণ, প্ৰগতিৰ ৰণ আৰু সৰ্বধৰ্ম নিৰ্বিশেষে সকলোকে লৈ পেলাই ৰণ। গতিকে তেজপুৰবাসী ৰাইজে, আমাৰ এই তেজপুৰবাসী ৰাইজ সজাগ সচেতন, তেওঁলোকে নিজৰ বিবেকত যিজন ব্যক্তি বিষ্ণুৰাভা শ্ৰদ্ধাৰ বিষ্ণুৰাভাদেৱ তেখেতৰ সুযোগ্য সন্তান পৃথীৰাজ দেৱ ৰাভা, তেওঁৰ দেউতাৰ যি অৱদান এই তেজপুৰবাসীৰ কাৰণে, অকল নহয় তেজপুৰ নহয় গোটেই অসম, আৰু তেওঁ সেই অসমৰ চিনাকি আন্তঃৰাষ্ট্ৰীয় মৰ্যাদাত পৰ্যন্ত আগুৱাই নিয়াত তেওঁৰ যি মানে মানে কাম কৰি গৈছে, তেওঁৰে জ্যেষ্ঠ পুত্ৰ। গতিকে মানুহে কয় ৰক্ত ভাল হ'লে বোলে ছেকেণ্ড জেনেৰেশ্যনৰ ৰক্ত ভাল হয়। মই ভাবোঁ তেজপুৰৰ কাৰণে এইটো এটা ভাগ্যৰ কথা, আমি এজন কৰ্মবীৰ নেতা পাইছোঁ, যিজন ব্যক্তিয়ে আজি অতকাল চাকৰিকাল কৰিলে, তেওঁ এটা গাড়ী কিনিব পৰা নাই, তেওঁৰ অৰ্থনৈতিক অৱস্থা মানে তেওঁ কোনো পইচা খোৱা ব্যক্তি নহয়, তেনে এজন ব্যক্তি আমি তেজপুৰত পাই অতি আনন্দিত হৈছোঁ। আৰু মই ভাৰতীয় জনতা দলত জইন কৰিছিলোঁ, জইন কৰাৰ পিছত মই দেখিলোঁ যে এনে এজন ব্যক্তিক যেতিয়া মানে টিকেট দিছে, সেই ব্যক্তিজনৰ লগত যদি আমি কাষত নাথাকোঁ, তেনেহ'লে আমি পিছৰ প্ৰজন্মই আমাক প্ৰশ্ন কৰিম, সেইবুলি আমি ৰণুৱা হিচাপে আমি আগবাঢ়ি গৈ আছোঁ। আৰু মোৰ পূৰ্বাঞ্চল বা পূৰ্বাঞ্চলৰ কথাটো হ'ল কি, পূৰ্বাঞ্চল হ'ল মোৰ ভাতঘৰ, মোৰ জন্মঘৰ, তাত হিন্দু মুছলিম কোনো তেনেধৰণৰ কথা নাই আমাৰ পৰিয়ালৰ লগত। আৰু সেই একেই মনোবৃত্তি থকা ব্যক্তি হ'ল পৃথীৰাজ ৰাভা, তেওঁৰ বংশধু। তেওঁলোকৰ তেওঁৰ দেউতা যেতিয়া ইলেকশ্যন খেলিছিলে, তেতিয়া তেওঁ নাৰা আছিল যা কৰিব আল্লাই ভোট দিব পাল্লাই। গতিকে তাৰপিছত ৰাজনীতিক বহুত কলা কৌশলী কথা থাকে, সেইবিলাক মনত নলৈ এজন কৰ্মবীৰ ব্যক্তিক লৈ তেজপুৰবাসী ৰাইজে আগুৱাই মই আশাবাদী। আৰু পূৰ্বাঞ্চলৰ মোৰ ব্যক্তিগত 10,000 ভোট মুছলমান ভোট ইনটেক আছে, আৰু 10,000 মই যোৱাবাৰ ইলেকশ্যন খেলোঁতে মই 22,000 ভোট পাইছিলোঁ, তাৰে 10,000 ভোট UDFৰ আৰু 10,000 ভোট মোৰ নিজৰ পৰিয়াল হিচাপে মোৰ পচন্দৰ মানুহ দিছিলে, আমাৰ মুছলমান সম্প্ৰদায়ৰ মানুহে। গতিকে মই তেওঁলোকৰ মনত এটা আশা জাগিছে যে যিহেতু এই প্ৰাৰ্থীজনৰ লগত দিলীপ নাথ আছে, আমি আমাৰ যিখিনি উন্নয়ন কৰিবলগীয়া কাম অতি সহজে গৈ আমি ক'ব পৰা সকলো সময়ত এজন বিধায়কক পোৱা নাযায়। গতিকে পূৰ্বাঞ্চলৰ মানুহে সেইকাৰণে আদৰিছে। আজি আপুনি চাওক, মই সেইটো অঞ্চলত যিখিনি মিটিং কৰিছোঁ, প্ৰত্যেকটো মিটিঙতে কৈছে খেলা হ'ব, প্ৰত্যেকটো মিটিঙত সেইটো খেলা হ'ব বুলি কৈছে। গতিকে ৰাইজ পুৰা ওলাই আহিছে, ৰাইজ আজিকালি ইমান দুৰ্বক নহয়, সচেতন, তেওঁলোকে ভাল বেয়া সকলো বুজে। গতিকে তেওঁ উন্নয়নৰ কাৰণে আহিছে, আমি দল জাতি বৰ্ণ এইবিলাকলৈ নাই, আমাৰ কথাটো হ'ল যে পৃথীৰাজ ৰাভা জিকিব আৰু তেজপুৰ যি সৌন্দৰ্যময় চহৰ, এই চহৰখনক যে আৰু মানে তেজপুৰ আহিলে যেন মানুহ নাযায় ঘূৰি নাযায়, থাকিব বিচাৰিব ইয়াত, এনেকুৱা ধৰণৰ এজন ব্যক্তি আমি পাইছোঁ। গতিকে মই বিনম্ৰভাৱে তেজপুৰবাসী সকলো ৰাইজক গৰজৰে প্ৰাৰ্থনা কৰোঁ, আমি যাতে ভুল নকৰোঁ, এজন কৰ্মবীৰ ব্যক্তিক আমি তেখেতৰ হাত শক্তিশালী কৰি অহা 27 তাৰিখে হাতীৰ চিঙত ভুটি তেওঁক জয়যুক্ত কৰিব বুলি মই আশাবাদী। আৰু মোৰ সকলো ৰাইজৰ ওচৰত মোৰ প্ৰাৰ্থনা যাতে আমি কোনো ভুল নকৰোঁ। দিলীপ নাথ ডাঙৰীয়া, আপোনাৰ পৰা আৰু এটা কথা জানিব বিচাৰিম, ধৰক বিষ্ণুপ্ৰসাদ ৰাভা পুত্ৰ যদি এইবাৰ জয়ী হৈ আহে, ধৰক আমাৰ পূৰ্বাঞ্চলটো যোনটো আছে, এই পূৰ্বাঞ্চলত তেজপুৰ নগৰখনৰ পৰা পূৰ্বাঞ্চলটো অকণ ডিফাৰেঞ্চ টাইপ, ধৰক যিকোনো ক্ষেত্ৰতে পিছপৰি আছে, যদি জয়ী হৈ আহে তেতিয়াহ'লে নতুন কিবা আঁচনি হ'বনে পূৰ্বাঞ্চলৰ কাৰণে? ডেফিনেটলি, আপুনি ইয়াৰ মাজত আমি নিৰ্বাচনী সভাত আমাৰ শ্ৰদ্ধাৰ পৃথীৰাজ ৰাভাদেৱে কৈছে যে পূৰ্বাঞ্চলত এটা ষ্টেডিয়াম লাগে, যিটো ইয়াৰ ল'ৰা ছোৱালীক খেলিব জেগা নাই। আৰু মই আপোনাক কৈ আনন্দিত যে আমি এটা নপাম পঞ্চায়তত এটা ৰেলী কৰিছিলোঁ,
আৰু সেই ৰেলিটো গোটেই ৰাস্তাবিলাকত যি পঞ্চায়তত যি মানে চৰকাৰী টকা আহিছিল তাৰে গোটেই টকা ৰাস্তাৰ মানে চেন গেবেল পেলাইছে মানে চেন গেবেল পেলালে মানে কি পইচা আত্মসাত কৰিব পাৰে আৰু পেপাৰ ব্লক যদি লগায় তেনেহ'লে তাৰ এটা হিচাপ আছে গতিকে হিচাপটো ওলাই যায় গতিকে সেই তাৰ পঞ্চায়তৰ যিজন প্ৰেচিডেণ্ট আছে তেওঁ গোটেই ৰাস্তাবিলাকত চেন গেবেল দিছে গতিকে তেখেতে সেই ৰাস্তাখিনি চাই পেলাই গাড়ী মোৰ গাড়ীত বহি পেলাই কৈছে দিলীপ যে মই যদি জয়ী হওঁ তেনেহ'লে নপাম পঞ্চায়তত মই নিজে আহিম আৰু সকলো কাম তাৰ তদন্ত কৰিম তদন্ত কৰি তই এই এনেকুৱা এটা পৰ্যায়ত নপাম অঞ্চলটো যে আছে তেওঁ আচৰিত হৈ গৈছে গতিকে মানুহজনৰ কিমান চিন্তা হৈছে যে ৰাস্তা ঘাট নাই হা গতিকে সেই এই তেনেধৰণৰ চিন্তাবিদ এজন নাই মানে প্ৰতি জেগাত সমস্যাবিলাক শুনি আছে কিন্তু আপুনি দেখিব তেওঁ কোনো প্ৰতিশ্ৰুতি দিয়া নাই কৈছে মই জিকিম আপোনালোকৰ মাজত বহিম আপুনি থাকিব ময়ো থাকিম তাৰে একেদিনাইতো গোটেই মানে মানে সমস্যা সমাধান কৰিব নোৱাৰি গতিকে পৰ্যায়ক্ৰমে ক্ৰমে আমি এই কামখিনি কৰিম আৰু এটা কথা তেওঁ কৈছে সিদিনা মিটিঙত যে আমাৰ ভোমৰাগুৰি ভুচকোৱা হৈ তেজপুৰ সংলগ্নী এটা দলং নিৰ্মাণ কৰি অতি সহজে যাতে পূৰ্বাঞ্চলবাসী মানুহ তেজপুৰ টাউনত সোমাব পাৰে তেনেকুৱা এটা তেওঁৰ মনত প্লেনিং আছে গতিকে সেইকাৰণে মই বিশেষকৈ তেজপুৰবাসী মানে পূৰ্বাঞ্চলৰ মানুহ মই কৰজোৰে প্ৰাৰ্থনা কৰোঁ যে আৱেগিক অন্য দলে যিধৰণৰ কথাবিলাক মানে চলাইছে সেই কথাবিলাকৰ ওপৰত নজৰ নিদি তেওঁলোকে উন্নয়নৰ হকে কাম কৰক আৰু সেই অঞ্চলৰ প্ৰতিটো ল'ৰা ছোৱালী শিক্ষিত হওক খেলুৱৈ হওক তেনেকুৱা এজন ব্যক্তি আমি পাইছোঁ আৰু সেই পোৱা মানুহে কয় নহয় পোৱা ধন পাই হেৰাই যে কয় যে সেইটো যদি আমি ধন পাইছোঁ কিন্তু আমি যদি ৰাখিব নোৱাৰোঁ তেনেহ'লে আমি হেৰাই গৈছোঁ মানে হেৰাই যাব গতিকে মই তেজপুৰবাসী থাকিতো এইটো ক'ম যে তেজপুৰবাসী ৰাইজ কলাপ্ৰেমী শিল্পী নগৰী আৰু তেজপুৰৰ সকলো মানুহৰ এক মানে আন্তৰিক বৈষম্যতা নাই আন্তৰিক মিলন আছে গতিকে এনে এটা পবিত্ৰ জেগা য'ত স্বয়ং শিৱ বাবাহীয়ে আহিছে ইয়াত শ্ৰীকৃষ্ণ অনিৰুদ্ধ আহিছে উষাৰ লগত অনিৰুদ্ধৰ বিয়া হৈছে গতিকে তেনেকৈ এটা জেগাৰ মানুহ কিমান পবিত্ৰ হ'ব লাগিব সেই পবিত্ৰ হিচাপেই আমি গুৰুত্ব প্ৰদান কৰিব লাগিব মানুহ অতিষ্ঠ হ'ল তেওঁলোকক অধিকসকল আঁতৰাই দিলে পুনৰ আকৌ বিজেপি চৰকাৰ যে আহিব এইটো নিশ্চিত ৰাইজে আকৌ দালালী চক্ৰক নানে কাৰণ কংগ্ৰেছ দালালৰ চক্ৰ এই দালালী চক্ৰৰ অৱসান ঘটিব আৰু কংগ্ৰেছ অসমৰ পৰা নিপাত যাব।